আপনি লগত দেখো আম পুদম পুখুরী চাই থাকিব যদি চাই ভাল লাগে লাইক শেয়ার কমেন্ট কৰিব লগতে সাবস্ক্রাইব কৰি কথা বেল বাটনটো বজাই দিব ব্লগ এটা মই পুদম পুখুরী লৈ গৈ আছো চাই থাকিব বেক কেমেৰা লৈ গৈ চাই থাকিব গুড টু দি ক্লাস চাই থাকিব মই এতিয়া বাহিৰৰ পৰা আপোনাক কিবা কৰি দেখুৱাইছো চাই থাকিব আপোনালোকে সব পুদম পুখুরী দেখিছে কিমান ধুনীয়া লাগিছে চক কিমান সুন্দর লাগছে পুদম পুখুরী কিমান ধুনিয়া আই লাভ রাঙ্গা চক কি ধুনিয়া এই আমি আজ পুদম পুখুরী দেখেছি আপোনাক প্ৰথমতে মই নমস্কাৰ জনাইছোঁ আমাৰ যে এই পদুম পুখুৰী আৰু কেনেকৈ কি হ'ল আৰু কেনেকুৱা স্থাপিত হৈছে ইয়াত ক'ৰ পৰা কি কেনেকুৱা হ'ল ক'ব আগৰ পৰাই মানে কি পদুম আছে পদুম পুখুৰীটোত পদুম ফুল আছিলে হয় হয় তাৰ মানে কি আপোনাৰ আমাৰ গোঁসাই ঘৰৰ নামত আছে হয় পুখুৰীটো হয় গোঁসাই ঘৰত আমি জানাত আৰু হয় 1982 চনৰ পৰা তেতিয়া আছিল মাজতে একো নোহোৱা হৈছিল হয় হয় তাৰপিছত আজিৰ পৰা 7 বছৰমান আগতে আমাৰে এটা ভাইটি গগন কলিতা নামৰ সি মানে কি দ্বিতীয়েশ্বৰী মন্দিৰৰ পৰাই মানে ফুলটো আনি পেলাই আকৌ ইয়াত দিলে তাৰপিছত এতিয়া কণ্টিনিউ ফুলটো আছে এতিয়া পদুম ফুল একদম ভৰি পৰিছে ইয়াৰ ফুলবিলাক বেলেগে নিব পাৰে পূজাত নিয়ে মন্দিৰত নিয়ে কাৰোবাৰ পূজা নাৰায়ণ পূজা বা কিছুমান হেৰিত নিয়ে নিয়ে মানে ইয়াৰ পৰাই মানে কি ধৰক গোসাঁই ঘৰৰ নামত কিবা এটা মাননি যি দিয়ে যোনে যি দিয়ে তো দাবী নাই নিব পাৰে তাৰমানে পাতবিলাক নিয়ে কিবা খাওঁ মানে নিয়ে আৰু মানে কি গোটেইখিনি চোৱা চিতা আমাৰ গোসাঁই ঘৰ কমিটিয়ে কৰে ইমানখিনি বহুত ধুনীয়াকৈ বুজাই দিলে ইয়াত মানে কি এনেকুৱা অনুমান নাই আজি ধৰক কিমান বছৰ কিমান হৈছে কেতিয়াৰ পৰা কি হৈছে এইটো কিবা আছে নেকি ধৰক এনেকুৱা কিবা এটা এনেকুৱা আনুমানিক নাই কিন্তু আমি আমি শুনা মতে জানা মতে মানে কি আগৰ পৰা আছিলে বুলি কয় আৰু তাৰপিছত মাজতে নোহোৱা হৈছিলে আকৌ আজি সেই মানে কি 6-7 বছৰমান হ'ল তাৰপিছত পাৰ্কখন এইবাৰ হ'ল আপোনাৰ মানে মিউনিচিপালিটি কমিটি পাৰ্কখন বুলি মানে পদুম তাৰ পৰা সেনেকৈ পদুম নামটো আহিল থেংক ইউ দাদা টাইম দিয়া ধন্যবাদ জনাইছোঁ থেংক ইউ ইত্যাদি ইয়াত বিয়া লগুণ কিবা দি পাতিলে ইয়াত পানী তোলা হয় চাওক কিমান ধুনীয়া ঘাটটো আপোনাৰ শ্ৰাদ্ধ কাৰণে বহুত কিবা কিবা ইয়াত মানে হেৰি কৰিছে চাব আহিব আপোনালোকে সকলোকে মই অনুৰোধ জনাইছোঁ পদুম পুখুৰী ৰঙীয়া ইয়াত তিনিআলি চাবলৈ আহিব সকলোৱে চাওক কিমান ধুনীয়া লাগিছে পদুম পুখুৰী আজি আপোনালোকক যিখিনি পাৰোঁ যিখিনি দেখুৱাইছোঁ চাই আহিব ইমান ধুনীয়া লাগিছে পদুম পুখুৰী ইমান সুন্দৰ লাগিছে ইমান ধুনীয়া লাগিছে ফুলক এতিয়া মই বাহিৰৰ পৰা যিখিনি পাৰোঁ সেইখিনি মই দেখুৱাম চাই থাকিব আপোনালোকে সকলোকে মই অনুৰোধ জনাইছোঁ চাবলৈ আহিব চাওক কিমান ধুনীয়া লাগিছে আপোনালোক দেখুৱাইছোঁ সম্পূৰ্ণকৈ চাই থাকিব ৰঙীয়া তিনিআলি পুখুৰীৰে আপোনালোক কিমান ধুনীয়া লাগে মন্দিৰ পদুম পুখুৰী পদুম পুখুৰী গাঁৱৰে মন্দিৰ চাওক সুন্দৰ লাগিছে আপোনালোকে মন্দিৰটো দেখুৱালোঁ এইটো মন্দিৰ চাওক
পদুম পুখুরীর কিনারে সব মান ধুনিয়া লাগছে এই পদুম পুখুরী চক পদুম পুখুরী চক কিমান ধুনিয়া লাগছে ব্যাক ক্যামেরা দেখাই চক কিমান ধুনিয়া লাগছে প্রখর রোদের মাঝে আপনার এই পদুম ফুল চক কি ধুনিয়াকে ফুলি আছে চক পদুম ফুল ধুনিয়া সুন্দরকে ফুলি আছে চক কিমান ধুনিয়া লাগছে পদুম পুখুরী রঙ্গিয়া চক কিমান ভাই এখন পার্ক ইয়াত লালীবিল খেলা ধূলা করবেন চক কিমান ধুনিয়া লাগছে তুমি দেখ চক কিমান ধুনিয়া লাগছে চক কিমান ধুনিয়া এয়া পদুম পুখুরী চক কিমান ধুনিয়া লাগছে সুন্দর চক চক কিমান ধুনিয়াকে বনাইছে আমার সরকারি চক কিমান ধুনিয়া লাগছে চক পদুম পুখুরী চক পদুম পুখুরী রঙিয়া তিনিআলি চক কি ধুনিয়া বলে কাজ সাইডে পাশে দেখুন ইয়ে ল'ৰা ছোৱালী খেল খেলা আবেলি চাৰিটাৰ পৰা খোলা হয় চাবলৈ আহিব সকলোৱে চাবলৈ আহিব ইমান ধুনীয়া লাগিছে আপোনাৰ মই বাহিৰৰ পৰাই দেখুৱাইছোঁ আপোনাৰ কাৰণ গেট বন্ধ আছে ইমান ধুনীয়া লাগিছে এয়া পদুম পুখুরী চক কিমান ধুনীয়া লাগিছে চক কিমান ধুনীয়া পদুম পুখুরী চক কি ধুনীয়া আর আঁকিছে বিনয় কুমার চক কি ধুনীয়া আঁকিছে